খেৰকুটীয়া নদীৰ ওপৰত থকা এখন জৰাজীৰ্ণ দলঙে কাঠৰ দলঙে জিয়াটো বগাইছে মাজুলী আৰু লখিমপুৰ জিলাৰ সীমান্তৱৰ্তী অঞ্চলৰ পূব তেলাহী গাঁও পঞ্চায়তৰ অন্তৰ্গত তামাগাঁও অঞ্চলত আৰু তামাগাঁও অঞ্চলৰ দহখন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত গণধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছে এই দলংখনৰ উন্নয়নৰ বাবে আৰু দেখুৱাইছোঁ পৰিৱেশ যে দহখন গাঁৱৰ ৰাইজে বৰ্তমান সময়ত গণধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু বৰ্তমান সময়ত এই কাঠৰ দলংখনৰ সলনি এখন পকী দলং নিৰ্মাণৰ বাবে চৰকাৰক দাবী জনাইছে কি ক'ব এই মুহূৰ্তত আপোনালোকৰ এই পূৱতেও দাবী জনাইছে যে এখন পকী দলং লাগে আপোনালোকক কিন্তু বৰ্তমানো পকী দলং নহ'ল কাঠৰ দলংখনৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে আপোনালোক আজি ওলাই আহিবলগীয়া এই কাঠৰ দলংখন ইতিমধ্যে ৰাইজে স্বইচ্ছাৰে স্বেচ্ছামূলকভাৱে পাঁচবাৰকৈ মেৰামতি কৰা হৈছে আৰু ৰাইজৰ মেৰামতিৰ ফলস্বৰূপেহে কেতিয়াও আমাৰ যাতায়াতৰ কাৰণে সুবিধাজনক অৱস্থাত আছে নহ'লে এইখন কেতিয়াবা পানীৰ তলত পৰি যায় এইকাৰণে অসম চৰকাৰক আমি শীঘ্ৰে আহ্বান জনাইছোঁ কাটৰ অনুৰোধ জনাইছোঁ যে এইটো কাটৰ দলংখন লখিমপুৰ মাজুলী চমু সংযোগী পথ হিচাপে অতি গুৰুত্বপূৰ্ণ সেই পথখনি আৰু খেৰকটাৰ ওপৰত থকা আমাৰ সমগ্ৰ ৰাজ্যৰ এটা আশা আৰু ৰাজহাৰ স্বৰূপে যাতায়াতৰ ৰাজহাৰ স্বৰূপে দলংখনি অতি সোনকালে আৱণ্টন দি পকী দলং আৱণ্টন দি নিৰ্মাণৰ কাম আৰম্ভ কৰিব লাগে নিশ্চিতভাৱে আচলতে স্বাধীনতাৰ 77 বছৰ পাৰ হ'ল কিন্তু বৰ্তমানেও এই সমস্যাৰ সমাধান নহ'ল আপোনালোকৰ যাতায়াত আৰু যোগাযোগ ব্যৱস্থা সমস্যা হৈ থাকে আমি আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীৰে আমি অসম চৰকাৰক আমি অঞ্চলবাসীৰ হৈ আমি দাবী জনাব বিচাৰিছোঁ মাত্ৰ বহিৰ্জগতৰ লগত সংযোগ স্থাপন কৰিব পৰা এটাই ঠাই আছে এইখন তামাৰ মাজুলী সংযোগী পথ এই কাটৰ দলংখন আজি কুপতি ভাগি ছিগি শেষ হৈছে ভাগি ছিগি শেষ হোৱাৰ পাছত আজি প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ নিৰ্মাণৰ ক্ষেত্ৰত দুখীয়া মানুহ যথেষ্ট অসুবিধা পাইছে আৰু অত্যাধিক দৰত বয় বস্তু কিনিব লগা হৈছে আৰু এই অঞ্চলখন এটা দ্বিভদ্ৰিক অঞ্চল এই দ্বিভদ্ৰিক অঞ্চলটো বহিৰ্জগতৰ লগত সংযোগ স্থাপন কৰিবৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীক আমি দাবী জনাব বিচাৰিছোঁ যে এইখন দলং পকী দলং নিৰ্মাণ কৰি অঞ্চলৰ আশা আকাংক্ষাখিনি পূৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ নিশ্চিতভাৱে আচলতে তামাৰগাঁও অঞ্চলৰ যিকেইখন গাঁও আছে মূল পথৰ লগত যোগাযোগৰ আৰু যাতায়াতৰ ক্ষেত্ৰত একমাত্ৰ ব্যৱস্থা এই খেৰকটীয়া নদীৰ ওপৰত থকা এইখন কাঠৰ দলং আৰু এই কাঠৰ দলংখনৰ জৰাজীৰ্ণ ব্যৱস্থাৰ অৱস্থাৰ বাবে বৰ্তমান আপোনালোক সকলো ওলাই আহি আজি গণধৰ্ণা কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰিছে হয় সেইটো দলংখনৰ যিটো অৱস্থা সেইটো দেখি আমি অনুভৱ কৰিছোঁ আগৰ যিটো 4-5 বছৰৰ কথা আমি অনুভৱ কৰিছোঁ তো এনেকৈ হ'ব নেকি এতিয়া আমাৰ খুব দুৰ্ভাগ্যৰ বিষয় সেইটো এক গুৰুত্বপূৰ্ণ পথ এই গুৰুত্বপূৰ্ণ পথ একমাত্ৰ পথ মাজুলীৰ পৰা লখিমপুৰ লখিমপুৰৰ পৰা মাজুলী ইয়াত চমু খুব চমু পথ আমি ক'ব পাৰোঁ ইয়াৰ পৰা ঢকুৱাখানা হৈ কিনি লখিমপুৰ যাব পাৰে পকা ৰাস্তা কিন্তু তাত কিয় নাযায় তাৰমানে সেইটোৱে পাৰ্থক্যটো কি ঢকুৱাখানা হৈ যদি লখিমপুৰ টাউনলৈ যায় তেতিয়াহ'লে 3 ঘণ্টা সময় লাগে এই চমু পথেদি যদি লখিমপুৰ টাউনলৈ পায় তেতিয়াহ'লে আধা ঘণ্টাত লখিমপুৰ চহৰ পাই যায় কিন্তু আমি খুব দুৰ্ভাগ্যজনক আমাৰ এই অঞ্চলখনে কেতিয়াবা অনুভৱ কৰোঁ আমাৰ কি আমাৰ ভোটাৰেৰে কি MLA কি বিধায়ক মন্ত্ৰী নহয় নেকি কেতিয়াবা অনুভৱ কৰোঁ এই প্ৰয়োজনীয় ৰাস্তাখন কিয় আজি তাৰিখলৈকে পকীকৰণ কৰিব পৰা নাই সেইটো এই যাতায়াতটো কিয় পকীকৰণ কৰিব পৰা নাই সময়ত প্ৰতিশ্ৰুতি দিবলৈ আহে নিৰ্বাচনী সময়তো বহুত প্ৰতিশ্ৰুতি দিয়ে কিন্তু নিৰ্বাচনটো গুচি যোৱাৰ পাছত আমাক গুৰুত্ব নিদিয়া হৈ যায় আপোনাৰ 20খনৰ অধিক গাঁও আছে ইয়াত 20,000ৰ অধিক জনসংখ্যা আছে আৰু প্ৰতিদিনে 10,000ৰ পৰা 15,000 মানুহ ইয়াত অহা যোৱা কৰি থাকে আৰু 15ৰ পৰা 20খন চাৰিচকীয়া বাহনে যিকোনো বস্তু কঢ়িয়াই নিয়া চাৰিচকা বাহনে 15ৰ পৰা 20খন চাৰিচকা বাহনে সদায় অহা যোৱা কৰি থাকে তেনেস্থলত এই কাঠৰ দলংখনে দিনক দিনে দুৰ্বল হৈ গৈ আছে আৰু এইটো আমাৰ ৰাইজে আজি যদি এই মেৰামতি কৰি যদি বনাওঁ 3 দিনৰ পাছত আকৌ ভাঙি যায় আকৌ 4 দিনৰ মূৰত আমি যদি বনাওঁ আকৌ 5 দিনৰ মূৰত আকৌ ভাগি যায় কিমান বছৰৰ আগতে এইখন নিৰ্মাণ কৰা হৈছে এইখনটো আপোনাৰ 3-4 বছৰৰ আগত বনাই থোৱা আছে কিন্তু এই জনবসতি অঞ্চলখনৰ কাৰণে এই জনবসতি অঞ্চলখনৰ কাৰণে এই কাঠৰ দলঙে যথেষ্ট নহয় টিকি থাকিব নোৱাৰে এইটো একদম চিধা চিধি কথা যদি পকা দলং নকৰে তেতিয়াহ'লে সেইটো কোনো পৰ্যায়ত কাঠৰ দলঙে এই জনবসতি অঞ্চলখনৰ কাৰণে কোনো যথেষ্ট নহয় এইটো টিকি থাকিব নোৱাৰি বেছি বছৰ নাথাকে সেইকাৰণে আমি ইয়াৰ পৰা আমি দাবী জনাইছোঁ অঞ্চলবাসীয়ে দাবী জনাইছোঁ TMPK MMK TMMK আমি দাবী জনাইছোঁ অতি শীঘ্ৰে অসম চৰকাৰক আমি দাবী জনাইছোঁ বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছোঁ বিভাগীয় অসম চৰকাৰৰ মন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে এই কাঠৰ দলংখনক পকীকৰণ কৰিবৰ কাৰণে আমি ইয়াৰ পৰাই দাবী জনাইছোঁ ধন্যবাদ কি আহ্বান জনাব চৰকাৰলৈ
হয় মই আহ্বান জানাইছো অতি সোনকালে এই দলংখন পকা দলং কৰি পকী দলং কৰিব লাগে আমাৰ এই কাটৰ দলংৰ দি আমি বহুতো সামগ্ৰী হেভি হেভি সামগ্ৰী অনানিয়া কৰিব লাগে এতিয়া এই দলংৰে আমি অনানিয়া কৰিব পৰা নাই এটা এই দলংখন পাৰ কৰিবলৈ হলে ইপাৰত এটা গাড়ী থ'ব লাগে এতিয়া ইপাৰত গাড়ী থ'ব লাগে আমি আমাৰ দুবাৰ খৰচ হয় ডাবল খৰচ হয় আৰু আধাৰ সামগ্ৰীখিনিও আমি অনানিয়া কৰিব পৰা নাই আমাৰ স্কুল কলেজ ল'ৰা ছোৱালীয়ে যায় মাজুলীত যায় লখিমপুৰত আহেগৈ আকৌ এনেকৈ ডেইলি ডেইলি অহা যোৱা কৰিবলৈও অকণমান অসুবিধা পাইছে আমাৰ চাৰি চকা একদম একেবাৰে যাব পৰা অৱস্থা যথেষ্ট আমি নিশ্চিতভাৱে আচলতে দীৰ্ঘদিনে এই সমস্যাৰ সন্মুখীন হৈছে পূব তেলাহী গাঁৱৰ পঞ্চায়তৰ অন্তৰ্গত এইসকল লোক আৰু আজি 14খন গাঁৱৰ ৰাইজ ওলাই আহিছে গণধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছে মই পৰিৱেশটো দেখুৱাইছোঁ আৰু ইয়াৰ লগতে স্বাধীনতাৰ 77 বছৰেও তেওঁলোক এই অঞ্চলটোৱে যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ ক্ষেত্ৰত কোনো ধৰণৰ উন্নয়ন নহ'ল এই অঞ্চলটোত যদিও এখন পকী কাঠৰ দলং ইয়াত নিৰ্মাণ কৰা হৈছিল এই কাঠৰ দলংখনো কিন্তু বৰ্তমান ভগ্নপ্ৰায় অৱস্থা আৰু মই কাঠৰ দলংখনৰ পৰিৱেশ দেখুৱাইছোঁ এখন ভগ্নপ্ৰায় অৱস্থা যিখন কাঠৰ দলঙেৰে তেওঁলোক পাৰাপাৰা হ'ব নোৱাৰে দীৰ্ঘদিনে তেওঁলোকে এখন পকী দলঙৰ বাবে দাবী জনাইছে কিন্তু বৰ্তমানেও আচলতে এই দাবী মানি নোলোৱাৰ বাবে বৰ্তমান সময়ত সকলো ওলাই আহি TMPK MMK TMMK আৰু ৰাইজৰ সহযোগত গণধৰ্ণা কাৰ্যসূচী বৰ্তমান সময়ত এই পূব তেলাহী গাঁও পঞ্চায়তৰ অন্তৰ্গত তামাৰগাঁও অঞ্চলত ৰূপায়ণ কৰা হৈছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ